स्वागतम जानाइछो मैं दीक्षित शर्मा और यह मुहूर्त ब्रेकिंग न्यूज दी ऊल्सो ए आई डी एफर ढिंगर विधायक आमिनुल इस्लामर वितर्कित मंतव्य लोकके बेदखलकारी सजिले ए आई डी एफर विधायक आमिनुल इस्लामे और आमिनुल इस्लामे सर चापरी अंचल प्रसंग टानी आनी सर चापरी अंचल लोकर विषय कबले गई প্রতিজন নাগরিককে অসমৰ প্রতিজন লোককে বেদখলকারী আখ্যা দিছে এই মুহূর্তত বিগ ব্রেকিং নিউজ দিব ওলাইছো বিতর্কিত মন্তব্য কৰিছে এ আই ডি এফৰ বিধায়ক আমিনুল ইসলামে এ আই ডি এফৰ ঢিঙৰ বিধায়ক আমিনুল ইসলামৰ বিতর্কিত মন্তব্য দি অসমৰ সকলো লোককে বেদখলকারী সাজিলে ঢিঙৰ এ আই ডি এফৰ বিধায়ক আমিনুল ইসলামে অসমৰ প্ৰতিজন লোককে বেদখলকাৰী সাজিলে এ আই ডি এফৰ বিধায়কজনে অসমৰ প্ৰতিজন লোকে বেদখলকাৰী অসমৰ সকলো লোককে বেদখলকাৰী সাজিছে এবাৰ আমিনুল ইসলামে এ আই ডি এফৰ ঢিঙৰ বিধায়ক সৰ চাপৰি অঞ্চলৰ লোকৰ পক্ষত মাত মাতিবলৈ গৈ অসমৰ লোকক বেদখলকাৰী সাজিছে ঢিঙৰ এ আই ডি এফৰ বিতৰ্কিত মন্তব্য কৰা বিধায়ক আমিনুল ইসলামে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ দিবলৈ ওলাইছো এ আই ডি এফৰ ঢিঙৰ বিধায়ক আমিনুল ইসলামৰ আন এক বিতৰ্কিত মন্তব্য মুখ মেলিলে বিতৰ্কৰ শিৰোনাম দখল কৰা আমিনুল ইসলামে এবাৰ অসমৰ লোকক বেদখলকাৰী সাজিছে অসমৰ প্ৰতিজন লোককে বেদখলকাৰী আখ্যা দিছে চৰ চাপৰি অঞ্চলৰ লোকৰ পক্ষত মাত মাতিবলৈ গৈ অসমৰ লোকক বেদখলকাৰী আখ্যা দিছে এবাৰ আমিনুল ইসলাম ঢিঙৰ বিধায়কজনে এ আই ডি এফৰ বিধায়কজনে চৰ চাপৰি অঞ্চলৰ লোকৰ পক্ষত মাত মাতিবলৈ গৈ অসমৰ লোককে বেদখলকাৰী সাজিলে আমিনুল ইসলামে চৰকাৰৰ সিদ্ধান্ত বা চৰকাৰৰ কাম কাজক সমালোচনা কৰিবলৈ গৈ বিতৰ্কিত মন্তব্য কৰিলে আমিনুল ইসলামে এ আই ডি এফৰ বিতৰ্কিত বিধায়ক আমিনুল ইসলামৰ আন এক বিতৰ্কিত মন্তব্য এবাৰ অসমৰ সকলো লোককে বেদখলকাৰী সাজিছে আমিনুল ইসলামে আৰু আমিনুল ইসলামে এই মন্তব্য চৰ চাপৰি অঞ্চলৰ লোকৰ পক্ষত মাত মাতিবলৈ গৈ কৈছে যে যদিহে তেওঁলোকক চৰকাৰে বেদখলকাৰী সজাব বিচাৰে তেতিয়াহ'লে এটা সময়ত অসমৰ প্ৰতিজন লোকে বেদখলকাৰী আছিল এই মন্তব্য কৰিছে ঢিঙৰ বিধায়ক আমিনুল ইসলামে আমাৰ হাতত মন্তব্য আহি পৰিছে মন্তব্য আগবঢ়াইছো কি শুনক সত্তৰ আশীটামান চৰ আছে এই চৰবিলাকত যিহেতু মানুহ ইয়াত দুটা তিনিটা প্ৰজন্ম পাৰ হৈ গ'ল তেওঁলোক তেতিয়াৰ পৰাই আছে আজি চৰকাৰে তেওঁলোকক বেদখলকাৰী বুলি কৈ আছে কিন্তু মই এটা কথা ক'ম যে তেওঁলোক বেদখলকাৰী তেওঁলোক যদি বেদখলকাৰী এটা সময়ত অসমৰ সকলো মানুহেই বেদখলকাৰী আছিলে যিসকল লোক ভূমিহীন গৃহহীন যাৰ মাটি নাই ঘৰ নাই এই লোকসকলক থকা খোৱাৰ ব্যৱস্থা কৰা তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰাটো চৰকাৰৰ প্ৰথম দায়িত্ব উচ্ছেদ কৰাটো চৰকাৰৰ যিমান দায়িত্ব তাতকৈ বেছি দায়িত্ব হ'ল যে এই লোকসকলক থকা খোৱাৰ ব্যৱস্থা কৰা তেওঁলোকক সংস্থাপন দিয়া এখন নিৰ্বাচিত চৰকাৰৰ গণতান্ত্ৰিক দেশৰ নিৰ্বাচিত চৰকাৰৰ প্ৰথম দায়িত্ব জনসাধাৰণৰ আৰ্থসামাজিক নিৰাপত্তা তেওঁলোকৰ জীয়াই থকাৰ অধিকাৰ অন্ন বস্ত্ৰ বাসস্থানৰ সুবিধা দিয়াটো চৰকাৰৰ নৈতিক দায়িত্ব আৰু কৰ্তব্য এতিয়া চৰকাৰে যদি সেই দায়িত্বটো পাহৰি গৈ কেৱল একাংশ লোকক তেওঁলোকৰ স্বগৃহৰ পৰা ভূমিৰ পৰা উচ্ছেদ কৰি ঘৰ দুৱাৰ ভাঙি মাৰপিট কৰি খেদি দিলেই চৰকাৰে যদি ভাবে যে এইটোৱেই আমাৰ দায়িত্ব আৰু এইকাৰণেই আমাক ৰাইজে ভোট দিছে সেইটো ভুল কৰা হ'ব সত্তৰ আশীটামান চৰ আছে এই চৰবিলাকত যিহেতু মানুহ ইয়াত দুটা তিনিটা প্ৰজন্ম পাৰ হৈ গ'ল তেওঁলোক তেতিয়াৰ পৰাই আছে আজি চৰকাৰে তেওঁলোকক বেদখলকাৰী বুলি কৈ আছে কিন্তু মই এটা কথা ক'ম যে তেওঁলোক বেদখলকাৰী তেওঁলোক যদি বেদখলকাৰী এটা সময়ত অসমৰ সকলো মানুহেই বেদখলকাৰী আছিলে যিসকল লোক ভূমিহীন গৃহহীন যাৰ মাটি নাই ঘৰ নাই এই লোকসকলক থকা খোৱাৰ ব্যৱস্থা কৰা তেওঁলোকক সংস্থাপনৰ ব্যৱস্থা কৰাটো চৰকাৰৰ প্ৰথম দায়িত্ব উচ্ছেদ কৰাটো চৰকাৰৰ যিমান দায়িত্ব তাতকৈ বেছি দায়িত্ব হ'ল যে এই লোকসকলক থকা খোৱাৰ ব্যৱস্থা কৰা তেওঁলোকক সংস্থাপন দিয়া এখন নিৰ্বাচিত চৰকাৰৰ
গণতান্ত্রিক দেশের নির্বাচিত সরকারের প্রথম দায়িত্ব জনসাধারণের আর্থসামাজিক নিরাপত্তা, তেওঁলোকের জিয়াই থাকার অধিকার, অন্ন বস্ত্র বাসস্থানের সুবিধা দিয়াটো সরকারের নৈতিক দায়িত্ব আর কর্তব্য। এটা সরকারে যদি সেই দায়িত্বটো পাহরি গৈ কেবল একাংশ লোক স্বগৃহরপরা ভূমিরপরা উচ্ছেদ করে ঘর দুয়ার ভাঙি মারপিট করে খেদি দিলেই সরকারে যদি ভাবে যে এইটাই আমার দায়িত্ব আর এই কারণেই আমাক রাইজে ভোট দিছে, সেটো ভুল করা হব। সত্তর আশিটামান চর আছে। এই চরবিলাকত যেহেতু মানুষ ইয়াত দুটা তিনটা প্রজন্ম পার হয়ে গেল, তেওঁলোক তেতিয়ারপরাই আছে, আজি সরকারে তেওঁলোকক বেদখলকারী বলে কয়ে আছে, কিন্তু মই এটা কথা কম যে তেওঁলোক বেদখলকারী, তেওঁলোক যদি বেদখলকারী, এটা সময়ত অসমৰ সকলো মানুহে বেদখলকারী আছিলে। যিসকল লোক ভূমিহীন, গৃহহীন, যার মাটি নাই, ঘর নাই, এই লোকসকলক থকা খোৱাৰ ব্যবস্থা করা, তেওঁলোকক সংস্থাপনের ব্যবস্থা করাটো সরকারের প্রথম দায়িত্ব, উচ্ছেদ করাটো সরকারের যিমান দায়িত্ব তাতকৈ বেছি দায়িত্ব হল যে এই লোকসকলক থকা খোৱাৰ ব্যবস্থা করা, তেওঁলোকক সংস্থাপন দিয়া। এখন নির্বাচিত সরকারের, গণতান্ত্রিক দেশের নির্বাচিত সরকারের প্রথম দায়িত্ব জনসাধারণের আর্থসামাজিক নিরাপত্তা, তেওঁলোকের জিয়াই থাকার অধিকার, অন্ন বস্ত্র বাসস্থানের সুবিধা দিয়াটো সরকারের নৈতিক দায়িত্ব আর কর্তব্য। এটা সরকারে যদি সেই দায়িত্বটো পাহরি গৈ কেবল একাংশ লোক স্বগৃহরপরা ভূমিরপরা উচ্ছেদ করে ঘর দুয়ার ভাঙি মারপিট করে খেদি দিলেই সরকারে যদি ভাবে যে এইটাই আমার দায়িত্ব আর এই কারণেই আমাক রাইজে ভোট দিছে, সেটো ভুল। আর এয়া মন্তব্য আছিল এআইডিএফর বিধায়ক আমিনুল ইসলামর, ঢিঙর আমিনুল ইসলামর এবার পুনের বিতর্কিত মন্তব্য যে অসমৰ প্রতিজন লোকেই বেদখলকারী আছিল, বেদখলকারী অর্থাৎ চর চাপৰি অঞ্চলৰ লোকৰ পক্ষত মাত মাতিবলৈ গৈ অসমৰ প্রতিজন লোককে এবার বেদখলকারী সাজিলে এআইডিএফর ঢিঙর বিধায়ক আমিনুল ইসলামে। লকডাউনের সময়তো যদি আপনার মনত আছে, কিছু সাম্প্রদায়িক মন্তব্য করে গ্রেপ্তারও হবলগা হয়েছিল এই বিধায়কজন। নগাঁত গ্রেপ্তার করা হয়েছিল লকডাউনের সময়ত, যা বছর যেটা কিছু সাম্প্রদায়িক বিতর্কিত মন্তব্য করেছিল সেই মন্তব্যের পাশতে গ্রেপ্তার করা হয়েছে। আর এবার পুনের বিতর্কর শিরোনাম দখল করেছে এইজন বিধায়কে। আর ঢিঙর আমিনুল ইসলাম এআইডিএফর বিধায়কজনে মন্তব্য করেছে চর চাপৰি অঞ্চলৰ লোকৰ পক্ষত মাত মাতিবলৈ গৈ যদিহে তেওঁলোক বেদখলকারী, তেতিয়াহলে অসমৰ প্রতিজন লোকে এটা সময়ত বেদখলকারী আছিল। এই মন্তব্য করেছে ঢিঙৰ বিতর্কিত বিধায়ক আমিনুল ইসলামে।